শৌচাগাৰৰ টেংকিত মহিলাৰ মৃতদেহ। ঘটনাক লৈ দৰঙৰ বানেকুচিত তীব্ৰ চাঞ্চল্য। অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হল মৃতদেহটো। ধৰ্ষণৰ পাছতেই হত্যা কৰি যুৱতীগৰাকীক পেলাই দিয়াৰ সন্দেহ স্থানীয় ৰাইজৰ। গাঁওখনৰ এটা পৰিয়ালৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হল অৰ্ধগলিত যুৱতীৰ মৃতদেহটো। পৰিয়ালৰ লোকে শৌচালয়লৈ যোৱাত প্ৰত্যক্ষ কৰে মৃতদেহটো। এটা বস্তাৰ ভিতৰত উদ্ধাৰ হল মৃতদেহটো। চিপাঝাৰ বানেকুচিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। আৰু কিশোৰ কলিতা নামৰ এজন লোকৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছে এটি মৃতদেহ। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। আৰু উল্লেখ কৰিব লাগিব, এতিয়ালৈ কিন্তু এই মহিলাগৰাকী বা যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে আৰু এই স্থানতেই যি শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল মৃতদেহ, আৰু পৰিয়ালৰ লোকে এই মৃতদেহ দেখিব পোৱাৰ পিছতেই আৰক্ষীক খবৰ দিছিল আৰু গাঁও প্ৰধানক খবৰ দিয়াৰ পিছত গাঁও প্ৰধান আহি উপস্থিত হৈ সমগ্ৰ পৰিৱেশৰ তদন্ত কৰিছিল। এতিয়ালৈ কিন্তু যুৱতী বা মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। এতিয়া লেট্ৰিনৰ পৰা ওলাই আহিলোঁ, মানে পানী মাৰোঁতে অলপমান চেণ্ট পাইছিলোঁ। চেণ্ট পোৱাত মই ভাবিলোঁ কেনেকুৱা চেণ্ট, এইটোতো চেণ্টটো বেয়া চেণ্ট। তাৰপিছত অলপ যেন মৰা বস্তু কিবা চেণ্ট এটা পাইছোঁ। এতিয়া মই চাৰিও চাইডে চালোঁ টৰ্চটো মাৰি, টৰ্চটো মাৰি চাই লেট্ৰিনৰ ঢাকনিখন অলপমান খোলা দেখা পাইছোঁ। তাত মই টৰ্চ মাৰি দিওঁতে মানে মৃতদেহ হান পাইছোঁ, পাই মই আঁতৰাই দিছোঁ। তাৰপিছত গাঁওবুঢ়াক খবৰ দিলোঁ, গাঁওবুঢ়া আহিলে, গাঁওবুঢ়া আহি মানুহ আহিলে চোৱা চিতা হয়। ঘটনা সন্দৰ্ভত পাথৰিঘাট আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ তদন্ত। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শৌচাগাৰৰ টেংকিত মহিলাৰ মৃতদেহ। ঘটনাক লৈ দৰঙৰ বানেকুচিত তীব্ৰ চাঞ্চল্য। অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হল মৃতদেহটো। ধৰ্ষণৰ পাছতেই হত্যা কৰি যুৱতীগৰাকীক পেলাই দিয়াৰ সন্দেহ স্থানীয় ৰাইজৰ। গাঁওখনৰ এটা পৰিয়ালৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হল অৰ্ধগলিত যুৱতীৰ মৃতদেহটো। পৰিয়ালৰ লোকে শৌচালয়লৈ যোৱাত প্ৰত্যক্ষ কৰে মৃতদেহটো। এটা বস্তাৰ ভিতৰত উদ্ধাৰ হল মৃতদেহটো। চিপাঝাৰ বানেকুচিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। আৰু কিশোৰ কলিতা নামৰ এজন লোকৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছে এটি মৃতদেহ। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। আৰু উল্লেখ কৰিব লাগিব, এতিয়ালৈ কিন্তু এই মহিলাগৰাকী বা যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে আৰু এই স্থানতেই যি শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল মৃতদেহ, আৰু পৰিয়ালৰ লোকে এই মৃতদেহ দেখিব পোৱাৰ পিছতেই আৰক্ষীক খবৰ দিছিল আৰু গাঁও প্ৰধানক খবৰ দিয়াৰ পিছত গাঁও প্ৰধান আহি উপস্থিত হৈ সমগ্ৰ পৰিৱেশৰ তদন্ত কৰিছিল। এতিয়ালৈ কিন্তু যুৱতী বা মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। এতিয়া লেট্ৰিনৰ পৰা ওলাই আহিলোঁ, মানে পানী মাৰোঁতে অলপমান চেণ্ট পাইছিলোঁ। চেণ্ট পোৱাত মই ভাবিলোঁ কেনেকুৱা চেণ্ট, এইটোতো চেণ্টটো বেয়া চেণ্ট। তাৰপিছত অলপ যেন মৰা বস্তু কিবা চেণ্ট এটা পাইছোঁ। এতিয়া মই চাৰিও চাইডে চালোঁ টৰ্চটো মাৰি, টৰ্চটো মাৰি চাই লেট্ৰিনৰ ঢাকনিখন অলপমান খোলা দেখা পাইছোঁ। তাত মই টৰ্চ মাৰি দিওঁতে মানে মৃতদেহ হান পাইছোঁ, পাই মই আঁতৰাই দিছোঁ। তাৰপিছত গাঁওবুঢ়াক খবৰ দিলোঁ, গাঁওবুঢ়া আহিলে, গাঁওবুঢ়া আহি মানুহ আহিলে চোৱা চিতা হয়। ঘটনা সন্দৰ্ভত পাথৰিঘাট আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ তদন্ত। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।